Nui Kong Kho? Oh, ho his no? Zokoi no. Kundike, Manobota. Kulankar putor, o kotito kahini, Pitrik. Pirare Moria Moria Koita, Kulankar putor. Imani hi hook asil ze? Nis Hontanoko Moria Moria Akromon Pitri. Mitre Sikit Salad Juzia se, Sari Bosuria Hontantie. Kotonar Stan, Derkar Kumulia Sapori. ঘরুয়া কন্দলৰ পৰিণতিতেই সংঘটিত হয় এই নৃশংস হত্যাকাণ্ড দীৰ্ঘদিনে ঘৰখনত অশান্তি সৃষ্টি কৰি আহিছিল কুলাংগাৰ পুত্ৰ টাম্পাৱে মানসিকভাৱেও সুস্থ নাছিল টাম্পাও তেখেতক মাৰিছে পাছত তেখেতক মাৰিছে বুলি কৈছে তাৰপাছত দেউতাকে তাক বাধা দিওঁতে দেউতা আখ লগাই দিছে বৰ্তমান আজি কেবা বছৰ ধৰি পলাই তেনেকৈ আপোনাৰ বেনৰ খেলি মেলি When I kill her episode, I was over there. I mean, he took horrible of the Kurisilu. The Abuna, the Pohono Jugodi, Koba Judi, Taraki, Opera, the Bosta, Sir Rahok, Lotunamki, Lotunamini, Gamatam, Pablimatu, Tampa, Tampa. Hokurbari Pons Rusty Hose, Korkonot Kajir Putrapa, Korwa Kondal or Purino today, Sari Bosuria News Putra Hontano, Prohar Korsil Pitri, Tampa. নাতিনিয়েকক বসাবলৈ যাওঁতে টাম্পাৱে আক্ৰমণ কৰে পিতৃ দীঘলা পাওক পুত্ৰৰ আক্ৰমণতেই মৃত্যু হয় পিতৃ দীঘলৰ এটাটো কালিটো ৰাতি দেদছ বুলি কৰো পালোই সিভিলত সিভিলত ঢুকাইছে আৰু ইতিমধ্যে লড়াটো বসা আখা নাই নিজৰ পুতেক নিজৰ পুতেক কিহে মাৰিছে বুলি গম পাই এনে আপোনাৰ ফিয়াৰে মাৰিছে হত্যাকাৰী টাম্পাও কিছু সময়ৰ বাবে স্থানীয় আবদ্ধ কৰি ৰাখে বাহকৃহতে ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি সৃষ্টি হয় চেপা উত্তেজনা বৰ্তমানেও চিকিৎসালয়ত মৃত্যুৰে যুঁজি আছে কণমানিটি এতিয়া প্ৰশ্ন হয় কোন দিশে গতি কৰিছে মানৱ জাতি কিয় বাৰে বাৰে সংঘটিত হয় এনেকুৱা নৃশংস হত্যাকাণ্ডবোৰ এই ঘটনাই চুই কৈছে প্ৰতিজন শীতল মস্তিষ্কৰ লোকক কিহৰ বাবে সংঘটিত হৈছে এনেবোৰ বিক্ষিপ্ত ঘটনা তাক লৈ সৃষ্টি হৈছে সচেতন মহলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া ডেৰগাঁৱৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট প্ৰথম খবৰ